খবৰ। ৰাজ্যত বানপানীত আক্ৰান্ত লোকৰ সংখ্যা বৃদ্ধি পাইছে, এই মুহূৰ্তত বৃদ্ধি পাইছে বানপানীত আক্ৰান্ত লোকৰ সংখ্যা। ৰাজ্যত বৰ্তমান 57,51,938 লোক বানপানীত আক্ৰান্ত হৈ আছে। অৱশ্যে হ্ৰাস পাইছে প্ৰভাৱিত জিলাৰ সংখ্যা। বৰ্তমান ৰাজ্যত 29খন জিলা বানপানীৰ কবলত আছে। ইয়াৰ পূৰ্বতে 30খন জিলা আছিলে, এখন জিলা হ্ৰাস পাইছে। 1,73,000 হেক্টৰ কৃষিভূমি এতিয়াও পানীৰ তলত আছে। বৰপেটাত 14 লাখৰো অধিক লোক আৰু ধুবুৰীত 10 লাখৰো অধিক লোক বৰ্তমান বানপানীত আক্ৰান্ত হৈছে। আৰু ডিব্ৰুগড়ত সৰ্বোচ্চ কালৰ বানৰ সীমা অতিক্ৰম কৰিছে ডিব্ৰুগড়ত। এতিয়াও ৰাজ্যত 8খন নৈ উপনৈ আছে যি বিপদ সীমাৰেখাৰ ওপৰেৰে বৈ আছে। শেহতীয়া তথ্য আমি আমাৰ দৰ্শকক দিছোঁ যে বানপানীত আক্ৰান্ত লোকৰ সংখ্যা বৃদ্ধি পাইছে ৰাজ্যত। 57 লক্ষাধিক লোক এই মুহূৰ্তত বানপানীত আক্ৰান্ত হৈ আছে সমগ্ৰ ৰাজ্যত। যোৱা কালিলৈকে 52 লাখ লোক আক্ৰান্ত হৈছিল, কিন্তু শেহতীয়া যি তথ্য আমাৰ হাতত আহিছে সেই তথ্য অনুসৰি 57 লক্ষাধিক লোক বানপানীত বৰ্তমান আক্ৰান্ত হৈ আছে। অৱশ্যে বানপানীত প্ৰভাৱিত যি জিলা আছে সেই জিলাৰ সংখ্যা হ্ৰাস পাইছে পূৰ্বৰ তুলনাত। পূৰ্বতে 33খন জিলাৰ ভিতৰত 30খন জিলাত বানপানীত আক্ৰান্ত হৈ আছিল, কিন্তু বৰ্তমান আমাৰ হাতত পোৱা তথ্য অনুসৰি 29খন জিলাত বৰ্তমান বানপানীৰ কবলত আছে। এখন জিলা কমিছে পূৰ্বৰ বানপানী প্ৰভাৱিত জিলাৰ সংখ্যাসমূহৰ ভিতৰত। বৰপেটা আৰু ধুবুৰী এই দুইখন জিলাতে 14 লাখ আৰু 10 লাখ মানুহ এতিয়াও বানপানীত আক্ৰান্ত হৈ আছে। আৰু এতিয়াও সমগ্ৰ ৰাজ্যত 8খনকৈ অধিক নৈ উপনৈ বিপদ সীমাৰেখাৰ ওপৰেৰে বৈ আছে। 57,51,000 মানুহ বৰ্তমান ৰাজ্যত বানপানীত আক্ৰান্ত হৈ আছে। এই দৃশ্যাংশ আমি টাইম এইটৰ দৰ্শকসকলক দেখুৱাই আছোঁ। শেহতীয়া যি বা বাতৰি বানপানীৰ লৈ আমাৰ হাতত আহিছে সেই অনুসৰি 1,73,000 হেক্টৰ কৃষিভূমি এতিয়াও বানপানীৰ তলত আছে, পানীৰ তলত আছে। আৰু 57 লক্ষাধিক লোক এই মুহূৰ্তত বানপানীত আক্ৰান্ত হৈ আছে। শতিকাৰ সৰ্ববৃহৎ বানপানীত সমগ্ৰ ৰাজ্য। আৰু এই মুহূৰ্তত আমাৰ হাতত পোৱা তথ্য অনুসৰি 57 লক্ষাধিক লোক এই মুহূৰ্তত যদি আমি দেখুৱাব পাৰোঁ যে ডিব্ৰুগড়ত ব্ৰহ্মপুত্ৰৰ পানী বিপদ সীমাৰেখাৰ ওপৰতো বৈ আছে। সৰ্বোচ্চ বিপদ সীমাৰেখাৰ ওপৰত আছে বৰ্তমান ডিব্ৰুগড়ত ব্ৰহ্মপুত্ৰৰ পানী। আৰু 57 লক্ষাধিক লোক বৰ্তমান ৰাজ্যত বানপানীত আক্ৰান্ত হৈছে। বানপানীত আক্ৰান্ত হোৱা লোকৰ সংখ্যা বৃদ্ধি পাইছে, অৱশ্যে হ্ৰাস পাইছে বানপানী প্ৰভাৱিত জিলাৰ সংখ্যা। 29খনলৈ হ্ৰাস পাইছে 33খনৰ ভিতৰত। আৰু 57 লাখ লোক এই মুহূৰ্ততো বানপানীত আক্ৰান্ত হৈ আছে সমগ্ৰ ৰাজ্যত। বৰপেটাত 14 লক্ষাধিক আৰু ধুবুৰীত 10 লক্ষাধিক লোক বানপানীত আক্ৰান্ত হৈ আছে। এই মুহূৰ্তত যদি কোৱা যায় যে শতিকাৰ সৰ্ববৃহৎ বানপানীৰ কবলত সমগ্ৰ ৰাজ্য আছে, তেতিয়াহ'লে ভুল নহ'ব। এই মুহূৰ্ততো 57 লক্ষাধিক লোক বানপানীত আক্ৰান্ত হৈ আছে। এই দৃশ্যাংশ আমি দেখুৱাই আছোঁ কেনেধৰণৰ বান পৰিস্থিতি সমগ্ৰ ৰাজ্যত বৰ্তমান চলি আছে। এটা ভাল খবৰ যে বানপানীত আক্ৰান্ত হোৱা প্ৰভাৱিত হোৱা জিলাৰ সংখ্যা কমিছে, এখনলৈ কমিছে। 30খনৰ পৰা বৰ্তমান 29খন জিলা প্ৰভাৱিত হৈ আছে 33খন জিলাৰ ভিতৰত। কিন্তু বানপানীত আক্ৰান্ত হোৱা লোকৰ সংখ্যা 52 লক্ষাধিকৰ পৰা 57,51,938লৈ বৃদ্ধি পাইছে সমগ্ৰ ৰাজ্যত।